নমস্কাৰ প্ৰতিদিন খবৰৰ প্ৰতিগৰাকী শ্ৰোতাক পুনৰবাৰ স্বাগতম জনাইছো আৰু এই মুহূৰ্তত লৈছো আজি দিনটোৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ প্ৰতিটো খবৰে আপোনাৰ বাবে বহুত বেছি গুৰুত্বপূৰ্ণ সেইবাবে আপুনি বাতৰিটো সম্পূৰ্ণ শেষ কৰি চাব এতিয়া আহিছো আজিৰ আমাৰ প্ৰথমটো খবৰৰ মাজলৈ প্ৰথমটো খবৰে এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ ৰেক্টাৰ স্কেলত 7.2 প্ৰাবল্যৰ ভয়ংকৰভাৱে এতিয়া ভূমিকম্পৰ ঘটনা সংঘটিত হৈছে জনতাৰ মাজত হাহাকাৰময় পৰিস্থিতি 7.2 প্ৰাবল্যৰ ভূমিকম্প অনুভূত হোৱাৰ পিছতে এতিয়া জনতা চিন্তিত হৈ পৰিছে হাহাকাৰময় পৰিস্থিতি ভূমিকম্পৰ পিছতেই চুনামিৰ আগজাননী এতিয়া প্ৰান্তে প্ৰান্তে জাৰি কৰা হৈছে এলাৰ্ট এফালে ভূমিকম্প আৰু আনফালে এতিয়া চুনামিৰ এলাৰ্ট এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ বিশেষ খবৰটি জনাই আছোঁ আপোনালোকক ৰিক্টাৰ স্কেলত 7.2 প্ৰাবল্যৰ এক শক্তিশালী ভূমিকম্প জনতাৰ মাজত এতিয়া হাহাকাৰময় পৰিস্থিতি ভূমিকম্পৰ পিছতে এতিয়া চুনামিৰ আগজাননী প্ৰদান কৰা হৈছে প্ৰান্তে প্ৰান্তে জাৰি কৰা হৈছে চুনামিৰ হাই এলাৰ্ট কেমেৰাত বন্দী হৈছে ভূমিকম্পৰ সেই শিহৰণকাৰী দৃশ্যসমূহ পেৰুত অহা ভূমিকম্পৰ পিছতেই আতংকময় পৰিৱেশে এতিয়া বিৰাজ কৰিছে ৰিক্টাৰ স্কেলত 7.2 প্ৰাবল্যৰ এক শক্তিশালী ভূমিকম্প এতিয়া দেখিবলৈ পোৱা গৈছে পেৰুত জনতাৰ মাজত হাহাকাৰময় পৰিস্থিতি হৈ পৰিছে খুবেই খবৰ জনাব বিচাৰিছোঁ এই মুহূৰ্তত পেৰুত অহা 7.2 প্ৰাবল্যৰ ভয়ংকৰ ভূমিকম্পৰ পাছতে এতিয়া জনতাৰ মাজত হাহাকাৰময় পৰিস্থিতি কিয়নো ভূমিকম্পৰ পাছতে এতিয়া চুনামিৰ এলাৰ্ট জাৰি কৰা হৈছে ভূমিকম্পৰ যিসমূহ শিয়ৰণকাৰী দৃশ্য সেই শিয়ৰণকাৰী দৃশ্যসমূহ ইতিমধ্যে কেমেৰাত বন্দী হৈ পৰিছে আমি আপোনালোকক এটাৰ পাছত এটা সেই শিয়ৰণকাৰী দৃশ্যসমূহ দেখুৱাম যিসমূহ দৃশ্য দেখিলে আপোনাৰো দেহ কঁপি উঠিব শৰীৰ কঁপি উঠিব এয়া যিসমূহ বিল্ডিং আছে প্ৰত্যেকৰে ঘৰে ঘৰে সেই বিল্ডিংসমূহ কেনেদৰে কঁপি উঠিছে লগতে যিসমূহ ৰাজপথ সেই ৰাজপথ কেনেদৰে ফাট মেলিছে পেৰুত আহিছে 7.2 প্ৰাবল্যৰ ভয়ংকৰ এক ভূমিকম্পৰ সৃষ্টি হৈছে আৰু ভূমিকম্পৰ পাছতে এতিয়া চুনামিৰ আগজাননী ইতিমধ্যে প্ৰদান কৰিছে সকলো লোককে হাই এলাৰ্ট জাৰি কৰিছে চুনামিৰ বাবে সাজু হৈ থাকিবলৈ সকলোকে অনুৰোধ জনোৱা হৈছে সকলোকে এলাৰ্ট কৰা হৈছে 7.2 প্ৰাবল্যৰ ভূমিকম্পৰ পাছতেই এনেদৰে আপোনালোকে দেখিবলৈ পাইছে যিসমূহ ৰাজপথ আছে সেই ৰাজপথসমূহ এনেদৰে ফাট মেলিবলৈ লৈছে লগতে বিস্তৰ ক্ষতিসাধন হৈছে জনতাৰ তাৰোপৰি বিভিন্ন বিল্ডিং খহি পৰিছে এটাৰ পাছত এটাকৈ এটাৰ পাছত এটা বিল্ডিং খহি পৰাৰ পাছতে সেই যিসমূহ শিয়ৰণকাৰী দৃশ্য সেই সকলো শিয়ৰণকাৰী দৃশ্য কেমেৰাত বন্দী হৈ পৰিছে এনেদৰে চাওক আপোনালোকে বিল্ডিংসমূহ এনেদৰে কঁপিবলৈ আৰম্ভ কৰিছে পেৰুত আহিছে 7.2 প্ৰাবল্যৰ ভয়ংকৰ এক ভূমিকম্প যিটো ভূমিকম্পৰ পাছতে এতিয়া সমগ্ৰ পেৰু কঁপি উঠিছে আৰু আটাইতকৈ ডাঙৰ খবৰটো এয়াই যে ভূমিকম্পৰ পাছতে এতিয়া চুনামিৰ আগজাননী হাই এলাৰ্ট জাৰি কৰা হৈছে জনতাৰ মাজত সমগ্ৰ পেৰু জোকাৰি গৈছে এই ভূমিকম্পই কিয়নো 7.2 প্ৰাবল্যৰ ভূমিকম্প যিটো ভূমিকম্পই আচলতে বিস্তৰ ক্ষতিসাধন কৰিছে সমগ্ৰ পেৰুবাসীক সেয়া আপোনালোকে চাব পাৰে ৰাজপথ ফাট মেলিবলৈ লৈছে ইয়াৰ উপৰিও যিসমূহ বিল্ডিং আছে বিল্ডিংসমূহ ফাট মেলিবলৈ লৈছে বহুকেইটা বিল্ডিং খহি পৰিছে লগতে জনতাৰ যথেষ্ট পৰিমাণে ক্ষতিসাধন হৈছে আৰু আটাইতকৈ ডাঙৰ কথা 7.2 প্ৰাবল্যৰ পেৰুত যি ভূমিকম্পৰ সৃষ্টি হৈছে সেই ভূমিকম্পৰ পাছতে এতিয়া চুনামি ভয়ংকৰ চুনামিৰ আগজাননী প্ৰদান কৰা হৈছে জনতাক সতৰ্ক হৈ থাকিবলৈ হাই এলাৰ্ট জাৰি কৰা হৈছে পেৰুত সৃষ্টি হোৱা 7.2 প্ৰাবল্য এতিয়া সমগ্ৰ পৃথিৱী কঁপাই তুলিছে আচলতে পেৰুত যেনেদৰে এতিয়া 7.2 প্ৰাবল্যৰ যি ভয়ংকৰ ভূমিকম্পৰ সৃষ্টি হৈছে এতিয়া অন্য দেশৰ অন্য প্ৰান্ততো এই ধৰণৰ ঘটনা সংঘটিত হ'বলৈ কোনো ধৰণৰ বেছি সময় নালাগে যিকোনো সময়তে পৃথিৱীৰ অন্য প্ৰান্তৰ ঠাইসমূহতো এনেধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে এতিয়া পেৰু সমগ্ৰ পেৰু কঁপি উঠিছে এনেদৰে এতিয়া একবাৰিছোঁ আমি পৰৱৰ্তী খবৰৰ মাজলৈ দ্বিতীয় খবৰটো এটা অতি দুখদায়ক খবৰ সমগ্ৰ ভাৰতবাসীৰ বাবে আৰু এই খবৰ আহিছে সুদূৰ লাডাখৰ পৰা অনুশীলন চলি আছিল আৰু সেই অনুশীলনৰ মাজতেই 5গৰাকীকৈ ভাৰতীয় সেনা জোৱান শ্বহীদ হৈছে পানীত পৰি মৃত্যু হৈছে 5গৰাকীকৈ ভাৰতীয় সেনা জোৱানৰ এই মুহূৰ্তত সবিস্তাৰে সেই খবৰ জনাবলৈ চেষ্টা কৰিম যি খবৰে আচলতে সমগ্ৰ দেশ কঁপাই তুলিছে লাডাখৰ পৰা আহিল দেশবাসীক শোকাহত কৰা এই দুখবৰ এটা অতি দুখবৰ এই মুহূৰ্তত জনাই আছোঁ আপোনালোকক শ্বহীদ হ'ল দেশৰ 5জনকৈ সেনা জোৱান যি সেনা জোৱান আচলতে অনুশীলন চলাই আছিল লাডাখত
টেংকারে অনুশীলন চলাই আছিল আৰু সেই অনুশীলনৰ সময়তে ঘটিলে শুকাব হৃদয় বিতাৰক দুৰ্ঘটনা। টেংকারে নৈ পাৰ হোৱাৰ অনুশীলন চলাই আছিলে, পানীত বুৰ গৈ পাঁচগৰাকীকৈ সেনাৰ কনুৰ মৃত্যু হৈছে, শ্বহীদ হৈছে পাঁচগৰাকীকৈ সেনা জোৱান। ভাৰতীয় সেনাই চলাই আছিল টেংকারে নৈ পাৰ হোৱাৰ অনুশীলন আৰু সেই অনুশীলনৰ মাজতে হঠাৎ নৈ স্তৰ বৃদ্ধি পালে, জলস্তৰ বৃদ্ধি পায়। টেংকারে নৈ পাৰ হোৱাৰ চেষ্টা চলাইছিল সেনাই আৰু তেনে এক সময়তে হঠাৎ নদীৰ বাঢ়নী পানীয়ে জলস্তৰ বৃদ্ধি পোৱাত উটুৱাই লৈ যায় সেই টেংকাৰখন আৰু এনেদৰে পাঁচগৰাকীকৈ ভাৰতীয় সেনা জোৱানৰ শ্বহীদ হয়। নৈ জলস্তৰ বৃদ্ধি পোৱাত টেংকাৰত থকা পাঁচ সেনাৰ মৃত্যু ঘটে। পানীৰ সোঁতে উটুৱাই নিলে সেনা জোৱানকেইজনক, যি আচলতে প্ৰবল সোঁত, পানীৰ সোঁত, সেই সোঁতেই উটুৱাই লৈ গ'ল টেংকাৰ সৈতে পাঁচগৰাকীকৈ সেনা জোৱানক। লাডাখৰ পৰা আহিলে এই দেশবাসীক শোকাহত কৰা এই দুঃখবৰ, যিটো খবৰ আচলতে সমগ্ৰ দেশবাসীক কন্দুৱাই থৈ গ'ল। চৌদিশে এতিয়া টি টুৱেণ্টি বিশ্বকাপ, ক্ৰিকেট বিশ্বকাপৰ উৎসাহ উদ্দীপনা চলি আছিলে আৰু তেনে সময়তে লাডাখৰ পৰা আহিলে পাঁচগৰাকীকৈ সেনা জোৱান শ্বহীদ হোৱাৰ এই দুঃখবৰ, যি আচলতে দেশৰ হিৰো হয়, সেই হিৰোৰ এনেদৰে শ্বহীদ হোৱাত এতিয়া সমগ্ৰ দেশবাসী কান্দোনত এক প্ৰকাৰ ভাগি পৰা অনুভূত হৈছে। পানীত বুৰ গৈ পাঁচগৰাকীকৈ ভাৰতীয় সেনা জোৱান মৃত্যু হৈছে। এই মুহূৰ্তত আমি ছেকেণ্ডখন উইণ্ডত দেখুৱাই আছোঁ আচলতে কিদৰে টেংকাৰেৰে অনুশীলন চলাই আছিলে, পানী পাৰ হোৱাৰ যি অনুশীলন, নৈ যিহেতু পাহাৰীয়া নৈ আছিলে, পাহাৰীয়া নৈৰ যিহেতু সোঁত যথেষ্ট বৃদ্ধি, বহুত বেছি সোঁত হয়, সেই সোঁতত আচলতে হঠাৎ জলস্তৰ বৃদ্ধি পোৱাত এনেদৰে টেংকাৰ যিহেতু টেংকাৰেৰে অনুশীলন চলাই আছিল আৰু সেই অনুশীলনৰ মাজতে এনেদৰে পাঁচগৰাকীকৈ ভাৰতীয় সেনা জোৱান মৃত্যু হৈছে। ইতিমধ্যে আমি জনাইছোঁ চৌদিশে এতিয়া সমগ্ৰ বিশ্বতে টি টুৱেণ্টি বিশ্বকাপৰ উৎসাহ উদ্দীপনা চলি আছিলে আৰু সেই উৎসাহ উদ্দীপনাৰ মাজতে তেনে সময়তে এই কৰুণ ঘটনা সংঘটিত হৈছে, যিটো ঘটনাত আচলতে পাঁচগৰাকীকৈ ভাৰতীয় সেনা জোৱানৰ মৃত্যু হৈছে। এনেদৰে টেংকাৰেৰে অনুশীলন চলাই থকা অৱস্থাতেই পাঁচগৰাকীকৈ ভাৰতীয় সেনা জোৱান শ্বহীদ হৈছে। এই দুঃখবৰ আহিছে সুদূৰ লাডাখৰ পৰা। এইবাৰ আহিছোঁ আমি এটা ভাল খবৰ মাজলৈ, দেশবাসীৰ লগতে সমগ্ৰ ক্ৰিকেট প্ৰেমীৰ বাবে এটা ভাল খবৰ, কিয়নো পুনৰবাৰ সম্পূৰ্ণ সোতৰটা বছৰ অন্তত পুনৰবাৰ ভাৰতে টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ দখল কৰিবলৈ সক্ষম হৈছে। ইয়াৰ পূৰ্বে 2007 চনত মহেন্দ্ৰ সিং নেতৃত্বাধীন টীম ইণ্ডিয়া দলটোৱে টি টুৱেণ্টিৰ খিতাপ পাকিস্তানৰ বিৰুদ্ধে ফাইনেল খেলত জয়ী হৈ টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ দখল কৰিবলৈ সক্ষম হৈছিলে। কিন্তু সম্পূৰ্ণ 17টা বছৰ অন্তত 2024 29 জুন তাৰিখে, অৰ্থাৎ কালিৰ দিনটোত ছাউথ আফ্ৰিকা অৰ্থাৎ দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে টীম ইণ্ডিয়া দলটোৱে পুনৰবাৰ টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ জয় কৰিবলৈ সক্ষম হৈছে। ইয়াৰ পূৰ্বে সম্পূৰ্ণ 11টা বছৰ লাগি গ'ল, ICC-ৰ কোনো ধৰণৰ ট্ৰফি ইণ্ডিয়াই জয় কৰিবলৈ সক্ষম হোৱা নাছিলে। ইয়াৰ পূৰ্বে 2013 চনত ইংলেণ্ডৰ বিৰুদ্ধে চেম্পিয়নছ ট্ৰফিত ফাইনেল ইংলেণ্ডৰ বিৰুদ্ধে জয় কৰিবলৈ সক্ষম হৈছিলে আৰু তেতিয়াৰ পৰা এতিয়ালৈকে সম্পূৰ্ণ 11টা বছৰ কোনো ধৰণৰ ICC ট্ৰফি জয় হ'ব পৰা নাছিলে। কিন্তু যোৱাকালি দিনটোত অৰ্থাৎ 29 জুন 2024 তাৰিখত পুনৰবাৰ ছাউথ আফ্ৰিকাৰ বিৰুদ্ধে টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ দখল কৰিবলৈ সক্ষম হৈছে। দেশবাসীৰ লগতে ক্ৰিকেট প্ৰেমীৰ বাবে এটা খুবেই ভাল খবৰ এই মুহূৰ্তত আমি জনাই আছোঁ, কিয়নো বাৰবাডোজত দ্বিতীয়বাৰলৈ টি টুৱেণ্টিৰ খিতাপ জয় কৰিবলৈ সক্ষম হৈছে ভাৰতে। দক্ষিণ আফ্ৰিকাক 7 ৰাণত হৰুৱাই ৰোহিত বাহিনীৰ খিতাপ দখল। ইয়াৰ পূৰ্বে 20 অভাৰত 177 ৰাণৰ লক্ষ্য বান্ধি দিছিল টীম ইণ্ডিয়াই, সম্পূৰ্ণ 20 অভাৰ খেলি 177 ৰাণৰ লক্ষ্য বান্ধি দিছিল আৰু দক্ষিণ আফ্ৰিকাক 7 ৰাণত হৰুৱাই ৰোহিত বাহিনীৰ খিতাপ দখল। 20 অভাৰত 177 ৰাণৰ লক্ষ্য বান্ধি দিছিল টীম ইণ্ডিয়াই। ইয়াৰে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল বেটিঙত বিৰাট কোহলীয়ে। 20 অভাৰত 7 উইকেটৰ বিনিময়ত ভাৰতে সংগ্ৰহ কৰিছিল 176 ৰাণ, অৰ্থাৎ 177 ৰাণৰ লক্ষ্য বান্ধি দিছিলে আৰু ভাৰতৰ হৈ 59টা বলত 76 ৰাণ সংগ্ৰহ কৰিছিল কিং কোহলি অৰ্থাৎ বিৰাট কোহলীয়ে। আৰু ফাইনেলত অক্সৰ পেটেলৰ গুৰুত্বপূৰ্ণ 47 ৰাণ আৰু শিৱম দুবেৰ 27 ৰাণ আৰু এনেদৰে টছত জয়ী হৈ পোন প্ৰথমে ভাৰতে বেটিঙৰ সিদ্ধান্ত লৈছিলে আৰু 2007ৰ প্ৰথম টি টুৱেণ্টি বিশ্বকাপ দখল কৰিছিল ভাৰতে। 2007 বৰ্ষত প্ৰথমবাৰৰ বাবে ক্ৰিকেট ইতিহাসত ভাৰতে টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ দখল কৰিব পাৰিছিলে আৰু তেতিয়াৰ পৰা এতিয়ালৈকে অৰ্থাৎ সম্পূৰ্ণ 17টা বছৰ অন্তত 2024 বৰ্ষত টি টুৱেণ্টিৰ বিশ্বকাপৰ খিতাপ দখল কৰিবলৈ সক্ষম হৈছে ভাৰতে। পুনৰবাৰ জনাইছোঁ এটা খুবেই ভাল খবৰ, কিয়নো খেলখন খুবেই ৰোমাঞ্চকৰ হৈ পৰিছিল, কিয়নো যেতিয়ালৈকে দক্ষিণ আফ্ৰিকাৰ হৈ কুইণ্টন ডিকক লগতে ক্লাছিন হেনৰিক্স যেতিয়ালৈকে বেটিং কৰিলে এটা সময়ত এনেকুৱা লাগিছিলে যেন টীম ইণ্ডিয়া পৰাস্ত হ'ব অথবা হাৰৰ সন্মুখীন হ'ব, কিন্তু সম্পূৰ্ণ খেলখন সলনি কৰি পেলালে এটা অভাৰে। আপোনাৰ হাৰ্দিক পাণ্ডিয়াৰ এটা অভাৰে, যিটো অভাৰত ক্লাছিন হেনৰিক্সৰ উইকেট
পত উইকেটৰ পতন ঘটে ইয়াৰ লগে লগে তাৰ পৰৱৰ্তী সময়ত জাসপ্ৰীত বুমৰাৰ এটা ওভাৰ যত মাত্ৰ এটা উইকেট দখল কৰে লগতে 3 ৰান দিয়ে আৰু সেই সময়খিনিতে সেই ওভাৰটোতে সমগ্ৰ খেলখনৰ দৃশ্যপট সলনি হৈ যায় আৰু এনেদৰে এটা ঐতিহাসিক জয় হয় অধিনায়ক Rohit Sharma netitot eta khube bhal khobor ei muhurtot amar hokolure babe bharotor babe logote cricket premier rajor babe